যোৱাকালি আমি গোপন সূত্ৰত এটা খবৰ পাওঁ যে আমাৰ সৰ্বক থানাৰ অঞ্চলৰ কুৰুবাহাত এটা বাল্য বিবাহৰ আয়োজন কৰিছে। সেই খবৰ পাই আমি লগালগ আমাৰ টীম লগত লৈ আমি তাত যাওঁ। গৈ পেলাই দেখা পাওঁ এজনী মাইনৰ ছোৱালী 16 বছৰ, তাইৰ বিয়াৰ যোজা কৰিছে এটা 29 বছৰীয়া ল'ৰাৰ লগত। আমি এই বিয়াখন ভংগ কৰি দিওঁ আৰু ছোৱালীজনীক উদ্ধাৰ কৰি আমি সখী ওৱান ষ্টপ চেণ্টাৰত পঠাই দিওঁ। আৰু যিটো ল'ৰা বিয়া পাতা হৈছিল দৰা আৰু বিয়া সম্পন্ন কৰিবলৈ লোৱা যিজন ইমাম আৰু ল'ৰাটোৰ দেউতা ল'ৰাৰ খুৰা আমি কৰায়ত্ব কৰি থানালৈকে লৈ আহোঁ। এই সংক্ৰান্তত আমি এটা গোচৰ ৰুজু কৰিছোঁ আৰু ইহঁতক আজি জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব।